নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো অনামিকা কিচেনলে। আজি মই বনাব লৈছো পিয়াজৰ পকৰি, যেটো আমাৰ সকলোৰে ফেভাৰিট নহয় জানো। তেন্তে আহকচোন পলম নকৰি আমি আজি এই ভিডিওটো ষ্টাৰ্ট কৰো। প্ৰথমে মই 4টা মিডিয়াম সাইজৰ পিয়াজ এদৰে কাটি লৈছো আৰু পিয়াজখিনি মই লাহে লাহে কৰি এদৰে মুহাই লৈছো। এদৰে কৰিলে পিয়াজখিনি আপোনালোকে লক্ষ্য কৰিব এডালকৈ উলাই গৈছে দীঘল দীঘলকে। এয়াছো ঠিক এদৰে কৰি ল'ব। আনফালে এটা বাটিত মই 1 কাপ বেসন লৈছো আৰু ইয়াত মই পিয়াজখিনি দি দিছো। বন্ধাকবিৰ মাজৰ বগা অংশটো মিহিকৈ কাটি মই ইয়াত দি দিছো। সোৱাদ অনুসৰি নিমখ আৰু প্ৰয়োজন অনুসৰি হালধিখিনি মই ইয়াতে দি দিম। আপোনালোকে এইখিনিতে যদি ইচ্ছা কৰে তেনেহলে কাশ্মীৰী ৰেড চিলি পাউডাৰো অকণমান এড কৰিব পাৰে, কিন্তু মই পিছি লোৱা ৰঙা জলকীয়া আৰু অলপ জিৰা এদৰে ইয়াত 1 চামুচ দি দিছো। এতিয়া এইখিনি মই লাহে লাহে ভালদৰে সানি লম। এতিয়া মই ইয়াত অলপ অলপকৈ পানী দিম। এয়াছো এইখিনি ভালদৰে মুঠি লৈছো আৰু এতিয়া মই ইয়াত অকমান বেকিং পাউডাৰ মিক্স কৰিম। এতিয়া এইখিনি মই 10 মিনিটৰ কাৰণে ঢাকি থম আৰু আনফালে এখন কেৰাহী গৰম হ'ব দি দিছো। কেৰাহীখন গৰম হোৱাৰ লগে লগে ইয়াত মই ৰিফাইন অইল দিছো। আপোনালোকে ইচ্ছা কৰিলে ইয়াত ৰিফাইন অইলখিনি সৰহকৈ দিব পাৰে। সৰহকৈ দিলে বেছি ধুনীয়াকৈ ফুলি উঠে, কিন্তু যেহেতু ঘৰতে বনাইছো খাবলৈ বেছি তেল দিলেও খাবলৈ ভাল নহব, সেই কাৰণে এদৰে বনাইছো। মই অলপ তেল দি এটা চামুচখনৰ এচামুচকৈ মই এইখিনি দি যাম। যেহেতু আমি কেতিয়াবা বাহিৰৰ পৰা এদৰে কিনি আনো খাবলৈ, কিন্তু ঘৰত বনালে হয়তো বেছি হেলদি হ'ব, কাৰণ আমি তেলখিনি ফ্ৰেছ তেলখিনি ইউজ কৰো। খাবলৈ একেটা সোৱাদেই হয়। এছক মিডিয়াম ফ্লেমত ভাজি ল'ব। এদৰে মই 2 মিনিটৰ মূৰে মূৰে এদৰে লৰাইছো। এছক ৰঙা হৈ আহিছে, ধুনীয়া কালাৰ উঠি আহিছে। এতিয়া মই এইখিনি কাঢ়ি ল'ম আৰু ঠিক একেখিনি তেলতে মই বাকিকেইটা পকৰিও ভাজি ল'ম। এইখিনি ৰেডি হৈ গৈছে। এয়াচক আজিৰ পিয়াজিখিনি দেখিয়ে খাওঁ খাওঁ লাগিছে না বাৰু। মই আপোনালোকক ইয়াৰে এটা ভাঙি দেখুৱাই দিছো। চাব ইয়াৰ মাজৰ অংশখিনি কি ধুনীয়াকৈ সিজিছে। এয়াচক আপোনালোকে ইচ্ছা কৰিলে চাটনি বা টমেটো কেচাপৰ লগতো খাব পাৰে। তেন্তে আহক আজি এই পিয়াজখিনি 1 কাপ ধুনীয়া গৰম গৰম লাল চাহ বনাই ইয়াৰ সোৱাদ লওঁ। আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ খুব সোনকালে আহিছো। তেতিয়ালৈকে আপোনালোক সকলো ভালে থাকক, সুস্থ থাকক আৰু হাঁহি